মোৰ মৰমৰ বন্ধুসকললৈ নাহৰ ব্লগৰ ফালৰ পৰা শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজিৰ ভিডিঅ'টোত এই যে গহনাডাল দেখিছে, এই গহনাডালনো মই কেনেদৰে গ্লিটাৰ কাগজ দি পেলাই বনালোঁ তাৰ ওপৰতে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে ভিডিঅ'টো চাওকচোন। এই যে গ্লিটাৰ কাগজ দেখিছে, ইয়াত দুটা কালাৰ গ্লিটাৰ কাগজ লৈছিলোঁ মই, এটা আকাশী ৰঙৰ আৰু এটা গুলপীয়া ৰঙৰ। আকাশী ৰঙৰ গ্লিটাৰ কাগজখন নৰ্মেল কাগজ আছিল, কিন্তু গুলপীয়া ৰঙৰ গ্লিটাৰ কাগজখনৰ তলফালে ধুনীয়াকৈ আঠা আছিলে, আঠাৰ এটা ধুনীয়া লেয়াৰ আছিলে। তাৰপিছত মই ইয়াত দেখিছে যে সেই ত্ৰিভুজ আকৃতিৰ কাগজখন, সেইটোৱে চেইনডালৰ লকেট হ'ব। মই ধুনীয়াকৈ কেঁচি দি পেলাই কাটি লৈছিলোঁ। কাটি লৈ পেলাই এই যে হুকবিলাক দেখিছে, এই হুকবিলাক তাঁৰৰ হুক হয়, এইবিলাক কিনিবলৈ পোৱা যায়। আৰু এই তাঁৰৰ হুকবিলাক হাতেৰেও বনাব পাৰে। এই হুকবিলাকত মই কি কৰিলোঁ জানেনে, ধুনীয়াকৈ জুমকা লগাই লগাই দিলোঁ। মণিগুটিৰ জুমকা লগাই পেলাই এই যে আঠা লগাইছোঁ, আঠা লগাই পেলাই ধুনীয়াকৈ তাঁৰকেইডাল বহুৱাই যাম। তাৰপিছত মানে কি জানেনে, এই জুমকাখিনি মই ধুনীয়াকৈ মানে এই হুকডালত ওলমি ওলমি থকাকৈ ধুনীয়াকৈ 3টা বা 4টা মণি ধুনীয়াকৈ ভৰাই ভৰাই যাম, লাহে লাহে ভৰাম। আৰু ইয়াত মই আঠা লগাই নিদিলেও হয় আকাশী ৰঙৰ গ্লিটাৰ কাগজখনত, কিন্তু তথাপিতো মই আঠা লগাই দিছোঁ, যদিও অকণমানকৈ লৰচৰ হয় বুলি ভয় লাগি থাকে যে সেইকাৰণে। কিন্তু মানে নিদিলেই হয়, কিয় জানেনে, এই যে গুলপীয়া ৰঙৰ গ্লিটাৰ কাগজখন আছে, সেই কাগজখনৰ তলফালে এটা ধুনীয়া আঠাৰ লেয়াৰ আছে। সেই আঠাখিনি ধুনীয়াকৈ আকাশী ৰঙৰ কাগজখনত হেঁচা মাৰি দিলে হুকখিনি এনেও লৰচৰ নকৰে। তথাপিতো মই আঠাখিনি লগাইছোঁ আৰু মনৰ সন্দেহ মাৰিবলৈ। ইয়াত চাওকচোন, মই ধুনীয়াকৈ জুমকাখিনি তললৈ ওলোমাই পেলাই মই আঠা লগাই দিছোঁ। এতিয়া কি কৰিম, এতিয়া মই অকণমান শুকাবলৈ দিম। মই সেইকাৰণে মই শুকাবৰ কাৰণে মানে কি কৰিছিলোঁ, এই ৰ'দৰ জেগাত মানে বিচনাৰ ওপৰত পাৰি লৈছিলোঁ। এতিয়া এই চাওক, এই গুলপীয়া ৰঙৰ এই কাগজখনৰ তলৰ পৰা ধুনীয়াকৈ সেই আঠাৰ লেয়াৰটো উলিয়াবলৈ মই কাগজখন এৰুৱাই দি পেলাই ধুনীয়াকৈ বহুৱাই দি পেলাই হেঁচা মাৰি দিছোঁ। চাওকচোন, হেঁচা মাৰি দিম আৰু ধুনীয়াকৈ সেই যিখিনি ঠাইত তাঁৰখিনি আছে বা হুকখিনি আছে, সেই হুকখিনি জেগাত বেছি অকণমান হেঁচা মাৰি দিম। তাৰপিছত আৰু জুমকাখিনি মই ধুনীয়াকৈ তললৈ ওলমি থকাকৈ ওলোমাই দিম। হাতেৰে মই জুমকাখিনি লৰচৰ কৰি পেলাই ধুনীয়াকৈ ওলোমাই দিম, যাতে পিন্ধিলে জুমকাখিনি লৰচৰ হৈ জ্বলি থাকে। আছে দেখিছেনে, মোৰ যদি কোনোবা এডাল জুমকা সোমোৱা নিচিনা গম পাইছোঁ, মই হাতেৰে ধুনীয়াকৈ উলিয়াই দি পেলাই ধুনীয়াকৈ এয়া হাতেৰে লৰাই পেলাই জুমকাখিনি মই ধুনীয়াকৈ বহুৱাই লৈছোঁ। আৰু কাষেদি যদি ইটো কালাৰৰ গ্লিটাৰ কাগজ যদি ওলাই আছে, ইটো সিটো কালাৰৰ, মই গোটেইখিনি কেঁচি দি পেলাই লাহে লাহে ধুনীয়াকৈ এনেকৈ কাটি দিলোঁ। কাৰণ তলেদি ওলাই থকা কাগজখন দেখি বেয়া লাগিব, এটা বেলেগ কালাৰ হ'ব। সেইকাৰণে মই উলিয়াই দি কি কৰিলোঁ জানে, এই ৰ'দত শুকাবলৈ দিছোঁ। ওপৰত ফেন লাগি আছে, তথাপিতো মই ৰ'দত শুকাবলৈ দিছোঁ। এয়া চাওক, আকৌ মই কি কৰিলোঁ, সেই গ্লিটাৰ কাগজতে জোখ মাৰি ল'লোঁ ফুলি যোৱাৰ কাৰণে। ফুলি যোৱাটো দুখন 4খন কাগজ লাগিব, কাৰণে ওপৰলৈ এটা ৰং, তলফালে এটা ৰং। মই সেইকাৰণে দুখন কাগজৰ পৰা মই 4খন কাগজ উলিয়াই ল'ম। এয়া চাওক কি ধুনীয়াকৈ মই এটা চাইজতে 4খন মই কাগজ ধুনীয়াকৈ কাটি সমান কৰি ল'ম। কাটি সমান কৰোঁতে অকণমান সময় লাগে, কাৰণ ফুলিযোৰৰ মানে দুপাত ফুলি সমান সমান হ'ব লাগিব। আৰু ইয়াত হ'ল কাগজ 4খন, সেইকাৰণে অকণ লাহে লাহে কাটি পেলাই কাগজখিনি সমান কৰিব লাগিব। এয়া মই ধুনীয়াকৈ লাহে লাহে কাটি পেলাই সমান কৰি লৈছোঁ। সমান কৰি লৈ পেলাই এতিয়া কি কৰিম, মই কাণৰ যিখিনি চাইজত মানে পৰা নাই, সেই নপৰা কাগজখিনি মই ধুনীয়াকৈ কেঁচি দি পেলাই লাহে লাহে কাটি দিলোঁ। কেঁচি দি কাটিবলৈও সহজ হয়। মই এতিয়া কি কৰিম, সেই চুকিকৈ যিখিনি মানে লকেটটোত চুকিকৈ কটা হৈছে ত্ৰিভুজৰ আকৃতিৰ নিচিনাকৈ, সেই আকৃতিটো মই ফুলিযোৰটো দিম। সেইকাৰণে মই চুকিয়াকৈ প্ৰথমতে এযোৰ কাটি ল'লোঁ। তাৰপিছত সেইযোৰৰ জোখতে মই আনযোৰ ধুনীয়াকৈ জোখ মাৰি কাটি ল'ম। কাটি লৈ এয়া চাওকচোন, মই লাহে লাহে ধুনীয়াকৈ কাটি ল'লোঁ। এতিয়া 4খন কাগজে ধুনীয়াকৈ সমান হৈ গৈছে। আৰু এয়া 4খন কাগজ সমান হৈ যোৱাত মই কি কৰিলোঁ, এয়া তাত লগোৱা হুকখিনি মানে যিখিনি ফুলিযোৰ ওলমি থাকিবলৈতো কাণত ওলমি থাকিবলৈ হুক লগাব লাগিব। আৰু সেই হুকখিনি মই ওলোমাবলৈ ধুনীয়াকৈ মই উলিয়াই ল'লোঁ, কাৰণ ইয়াত দুডাল হুক লাগিব। এডাল কাণৰ পৰা ওলমি থাকিব আৰু লগতে এডাল ফুলিৰ লগত সংযোগ থাকিব।
সেই দুইডাল হুক মই ধুনীয়াকৈ প্ৰথমতে দুইডাল লগাই ল'লোঁ লগাই লৈ পেলাই মই কি কৰিম এই ফুলি যোৱাত চাওকচোন মই ফুলি যোৱাত ধুনীয়াকৈ আঠা দি পেলাই মই হুকডাল অকণমান সময় বহুৱাই ল'ম তাঁৰডাল বহুৱাই ল'ম প্ৰথমতে হুকডালটো ওপৰ ফালে ওলমি থাকিব তাৰপিছত মই এতিয়া দুই পাত ফুলিতে মই এনেদৰে আকাশী ৰঙৰখনত মই আঠা লগাই দি লৈছোঁ তাৰপিছত কি কৰিম সেই গুলপীয়া ৰঙৰ গ্লিটাৰ কাগজখনৰ পৰা লেয়াৰটো এৰুৱাই পেলাই আঠাখিনি ধুনীয়াকৈ হেঁচা মাৰি লগাই দিম প্ৰথমতে অকণমান শুকাবলৈ দিব লাগে আঠাখিনি লগোৱাৰ পিছত অকণমান নহ'লে মানে আঠাখিনি এই পিছলি যাব পাৰে তো পনীয়া নিচিনা হৈ থাকে যে সেইকাৰণে মানে অকণমান ৰ'দত শুকাবলৈ দি পেলাই তাৰপিছত এই গুলপীয়া ৰঙৰ সেই লেয়াৰটো উলিয়াই পেলাই ধুনীয়াকৈ আঠাৰ লেয়াৰটো উলিয়াই পেলাই মই ধুনীয়াকৈ হেঁচা মাৰি দিম আৰু মোৰ ফুলিযোৰ হৈ গ'ল ফুলিযোৰ ওপৰত মই কিছুমান কৰি পাথৰ এইখিনি লগাইছিলোঁ কাৰণ শুকাবলৈ অকণমান সময় দিব লগা হৈছিল আৰু লগে লগে এই বস্তুখিনি লগাওঁতেও মই দৌৰাদৌৰিকৈ লগালোঁ কাৰণে সেই বস্তুখিনি লগোৱাৰ ভিডিঅ'টো আপোনালোকক দিবলৈ নহ'ল মই এই বস্তুখিনি এয়া চাওক ধুনীয়াকৈ পাথৰ লগাই দিলোঁ লগতে মণি লগাই দিলোঁ আৰু এই কৰিখিনি লগাই দিলোঁ কৰিখিনি সেইখিনি প্লাষ্টিকৰ কৰি হয় আৰু দেখাত গহনাটো বাৰু আপোনালোকৰ ভাল লাগিছেনে বন্ধুসকল আপোনালোকৰ যদি গহনাটো আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি যিসকল বন্ধুৱে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন দেই